যদি এক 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 দেশ এক নির্বাচন হয় মই ভাল পাব তার কারণে যদি মোৰ বিধায়কৰ দুই বছৰীয়া কাৰ্যকাল বা ভৱিষ্যৎ এবাৰ যদি হল মই না জানো এতিয়া বুলে মই পাঁচ বছৰলৈ বিধায়ক হৈ না থাকিলো সেইটোও মই ত্যাগ কৰিবলৈ বাধ্য মানে কংগ্ৰেছে তো ভয় খায় কংগ্ৰেছে এনেও ভয় খায় ভয় খাবলগীয়া নাই ইলেকশ্যন আৰি আৰি আৰু অৱস্থাই নাই কিন্তু মই কোনটো কৈছো দেশৰ ইকনমিৰ কাৰণে দেশৰ ডেভেলপমেণ্টৰ কাৰণে অনাগত সময়ত আমি নিশ্চয়কৈ সকলোৱে এক দেশ এক নিৰ্বাচন অনুষ্ঠিত কৰিব লাগিব যেতিয়া আমাৰ কেইদিনমানৰ পিছত মধ্যপ্ৰদেশ ছত্তীশগড় ৰাজস্থানৰ ইলেকশ্যন হ'ব তেলেংগানাৰ ইলেকশ্যন হ'ব দুই মাহৰ কাৰণে আঢ়ৈ মাহৰ কাৰণে গোটেই চৰকাৰবিলাকৰ কাম কাজ বন্ধ হৈ যায় চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ একো কৰিব নোৱাৰে ষ্টেট গভৰ্ণমেণ্টো কৰিব নোৱাৰেই গতিকে তেতিয়া কি হয় ডেভেলপমেণ্টটো প্ৰত্যেক বছৰত প্ৰায় দুমাহৰ কাৰণে স্থবিৰ হৈ যায় গতিকে ভৱিষ্যতে যদি কেতিয়াবা এক দেশ এক নিৰ্বাচন অনুষ্ঠিত হয় তাৰ কাৰণে মই কৈছো আমাৰ দলটো ডেফিনেটলি আছে মোক মই কৈছো মই যে তাৰ কাৰণে বোলে এইবছৰ হাইপথেটিকেল এইবছৰ নহ'ল অহা বছৰ যদি ভগৱানৰ আশীৰ্বাদত অসমৰ ৰাইজৰ আশীৰ্বাদত আকৌ চৰকাৰলৈ আহিল তেওঁ ছমাহতে যদি বোলে আকৌ কয় যে এক দেশ এক নিৰ্বাচন হ'ব লাগে মইতো ক'ম যে আমি ত্যাগ কৰিব লাগে দেশৰ কাৰণে ত্যাগ কৰিব লাগে জাতিৰ কাৰণে ত্যাগ কৰিব লাগে দেশৰ ইকনমি ভাল হ'ব ডেভেলপমেণ্ট হ'ব তাৰ কাৰণে সকলো সাজু হ'ব লাগে এতিয়া দেখা গৈছে যে কংগ্ৰেছৰ ভূপেন ভাই বাগান বাছি লৈছে বাগানে বাগানে লাভ নাই নহয় মানুহ দুশ ডেৰশ হিচাপটো দুখন মোৰ লগত আছে এইফালে মই দি আছো এদিন দুশ হয় এদিন এশ হয় এদিন ডেৰশ হয় মানুহ নাই তেওঁলোকে যিমান বাগানে বাগানে থাকে তেওঁলোকে বাগানলৈ যালে বাগানৰ মানুহ পলাই বাগানলৈ গ'লে বাগানৰ মানুহ পলাই মানুহ চানুহ ক'তো নাপায় তেওঁলোকে এইবিলাক কৰি লাভ নাই চাৰিদিনত চাৰিদিন কৰিছে চাৰিদিন কৰি পাঁচ নম্বৰ দিনা ৰেষ্ট লৈছে অলপ খবৰ ল'ব আপোনালোকে চাৰিদিন কৰিলে ভূপেন বৰা ডাঙৰীয়াই চাৰিদিন কৰি পাঁচ নম্বৰ দিনা ৰেষ্ট লৈছে আমিতো ৰেষ্ট নলওঁৱেই গতিকে কি ৰাজ্য চলাব আমাৰ শিৱসাগৰৰ কাৰণে কি কৰা হ'ব শিৱসাগৰৰ বানপানীৰ কাৰণে অখিল গগৈ ডাঙৰীয়াই মোক বহুত দিন ধৰি কৈ আছে এটা বিশেষ অসুবিধাৰ কাৰণে মই আহিব পৰা নাছিলো আজি আহিছো আমাৰ ব্ৰহ্মপুত্ৰৰ যিখিনি কাম আছে শিৱসাগৰৰ প্ৰায় বাইছ তেইছ কিলোমিটাৰ সেইখিনি আমাৰ এ ডি বি প্ৰজেক্টত চেংচন হৈছে কিন্তু ফেজ টুৰ কাৰণে এইবছৰ নহ'ব অহা বছৰ আৰম্ভ হ'ব প্ৰায় দুইশ সত্তৰ কোটি টকাৰ কাম শিৱসাগৰৰ কাৰণে আমি চেংচন কৰিবলৈকে সক্ষম হৈছোঁ আৰু সেইটো অহা বছৰ আৰম্ভ হ'ব তাৰ উপৰিও কেইবাটাও কাম আছে স্থানীয় ৰাইজেও দিছে অখিল গগৈ ডাঙৰীয়াও দিছে আমাৰ দলৰ সদস্যসকলেও দিছে তাৰে কেইটামান কাম গোটেইকেইটাই কৰিম দুবছৰ গোটেইকেইটাই কৰিম এইবাৰ মূল মূল কামকেইটা আৰম্ভ কৰিম এইকেইটা দিন অকণমান হয় কষ্ট কিন্তু মই ভাবোঁ যে অনাগত সময়ত এই সমস্যাৰ পৰা আমি পৰিত্ৰাণ পাম মই এতিয়া বানপানী চাব ওলাইছোঁ বান নিয়ন্ত্ৰণ মন্ত্ৰী মই সকলো উত্তৰ কেনেকৈ